Namaskar viewers, moi oprajita apnalokok swagatam janaisu mor ajir ei video tiloi aji loi ahisu focaccia bread bohute bhal lage moyu prothom try korilu aru bohute bhal lagil he karone moi apnalokor logo share koribole ulalu eta italian recipe hoy iar babe moi loi loisu holoman kohomia pani yeast loisu dusamos আর কোহমিয়া পানিত মই এসামুজ চেনি মিহলাই দিম এয়া দেখিছেনে চেনি এসামুজ দিছো এই চেনিখিনি ইষ্ট কিনি অ্যাক্টিভেট হবর কারণে সহায় করিব গটিকে মই ইষ্ট কিনি অ্যাক্টিভ করিব কারণে সুগার ওয়াটার লৈছো আর ভালদরে গুলি লৈছো এতে জিখিনি ইষ্ট আছিল তাক মই পানিখিনিত এড কৰি দিলু আর ভালদরে লড়াই ললো East to a hose main bread or bostu juntukarne upon our bread or what our texture to totally different like a corpora hetukarnami east to be bohar koru aro east normal bread to bonabo pari etamoikin activate a bullet hakirakim or ea hose moida lusumoi moida halquis alilusu সালনি এখনেরে আৰু 3 কাপ ময়দা মই বৰ্তমান ইউজ কৰিছো মই দুটা ফোকাসিয়া ব্ৰেডৰ কাৰণে লৈছো সো মই 3 কাপ লৈছো আপোনালোকে যদি কম পৰিমাণৰ বনায় তেতিয়া হলে কম লব মই সাখুৱা কাপৰ 3 কাপ লৈছো এতিয়া মাজতে মই অকমান গাট নেছনা কৰি লৈছো আৰু তাতে মই দি দিমেয়া refined oil aro main focaccia jontu italian recipe hoy hetut apnaloke olive oil byabohar kore to apnaloke olive oil byabohar koribo pare kintu moi jehetu indian style ot banaisu so moi refined oil e use korisu eya nimok nimok bohut beshi dibo na lage okoman dile hol moi at adha chamoch disu আৰু ভালদৰে হুকানকে মই মিহলাই লৈছো নরমাল আমি আটা মাউতে যিখিনি কৰো তা তেনেকে কৰিব লাগে কিন্তু ইয়াৰ পার্থক্য এটা আমি ইষ্ট ওয়াটাৰ খিনি ইউজ কৰি আমি আটাখিনি মাৰিম ময়দাখিনি মাৰিম আৰু এখিনি কুহুমিয়া পানীত মই লৈছিলোঁ দে কুহুমিয়া পানী এয়া চাওছো না হক ইষ্ট খিনি এক্টিভ হৈ গল দেখিছেনে পুৰা বাবলছ বাবলছ হৈ গল অলপ ফুলি অহা নিচিনা হল ইষ্টৰ ধৰ্ম এটো সো ই এক্টিভ হৈ যোৱা এতিয়া মই এড কৰি ল'ব পাৰিম ময়দাখিনি এয়া চাওক মই অলপ অলপকৈ দিম এতিয়া আধা দিলোঁ আধা দি চামুচেৰে ভালকৈ লৰাই দিম এয়া আটা মৰাতকৈ এইটো অলপ চিপচিপা নিচিনা হয় সেই গতিকে ৰিফাইন অইল বেছিকৈ ব্যৱহাৰ কৰিবলগীয়া হৈছে আৰু এইটো ব্ৰেডত ইনেও ৰিফাইন অইল বেছিকৈ লাগে এয়া চাওক লাহে লাহে মই অলপ দি দি ময়দাখিনি লৰাই আছোঁ ভালদৰে মিক্স কৰি ল'ম যাতে ইষ্টৰ পৰিমাণটো সব ময়দাতে সমানে লাগে তো তাৰ কাৰণে মই সম্পূৰ্ণ ধুনীয়াকৈ লৰাই আছোঁ এতিয়া মই গোটেইখিনি দি দিলোঁ কেনেবাকৈ যদি আপোনালোকে ৰেডি কৰা ইষ্ট ৱাটাৰখিনি যদি কম হয় তেতিয়াহ'লে আপোনালোকে আৰু কুহুমীয়া পানী বেছিকৈ এড কৰিব পাৰে এতিয়া মই হাতেৰে মঠি লৈছোঁ হাতেৰে খুব ধুনীয়াকৈ মঠি ল'ব এয়া চাওক অলপ বেছি চিপচিপা হোৱাৰ কাৰণে মই অকণমান ৰিফাইন অইল লৈ লৈছোঁ দেখিছেনে এয়া দেখিছে ছাইডত মই এয়া মই ডাঙৰ চামুচেৰে দুচামুচ লৈছোঁ এতিয়া আকৌ ৰিফাইন লগাই আৰু খুব ভালকৈ মঠি দিম এয়া চাওক মঠা হৈ গ'ল
খুব ধুনিয়াকৈ হৈ যায়, বহুত সফট সফট হয়। আৰু যিহেতু ইষ্ট দিয়া আছে গতিকে এই বস্তুটো অলপ ফ্লাফি ফ্লাফি টাইপ হয়। তো আপোনালোকে নিজে যেতিয়া আটাখিনি মাৰিব বা ময়দাখিনি মাৰিব তেতিয়া আপোনালোকে অনুভৱ কৰিব পাৰিব। সেয়া চাওক, খুব ধুনীয়াকৈ ডো এটা হৈ গ'ল। এয়া চাওক, মই চামুচখনেৰে অকণমান এনেকৈ গাত গাত কৰি দিছোঁ। এয়া হৈছে 15 মিনিটৰ পিছত মই দেখাইছোঁ। 15 মিনিটমান পিছত ৰাখি দিয়াৰ পিছত মই এতিয়া চুজি এড কৰিম। চুজি মই ডাঙৰ চামুচে 4 চামুচ ব্যৱহাৰ কৰিছোঁ টোটেল। ফোকাচিয়া ব্ৰেডটো পুৰা মিহি টেক্সাৰৰ নহয়, ইয়াৰ অলপ এয়াৰ পকেট থাকে। ব্ৰেডখন দেখিছে নহয়, ব্ৰেডখনৰ নিচিনা অকণমান একেবাৰে মুখত পমি যোৱা সেইটো নহয়, অকণমান ব্ৰেডৰ যোনটো আপোনাৰ কোৱালিটি থাকে সেনেকুৱা হয়। চ' মই ইয়াত চুজি ব্যৱহাৰ কৰিছোঁ। কিছুমানে প্ৰথম মাৰোঁতে লৈ লয়, মই কিন্তু মাৰি লৈ 15 মিনিট ৰেষ্ট কৰিব দিছোঁ, তাৰপিছতহে এড কৰিছোঁ। এয়া দিছোঁ এগেইন ৰিফাইন অইল। মেইন ফোকাচিয়া ব্ৰেডত ইটালিয়ান যোনটো ৰেচিপি হয় তাত আপোনাৰ অলিভ অইল ব্যৱহাৰ কৰে। মই পুনৰ কৈ দিছোঁ, যিহেতু মই ৰিফাইন অইল ইউজ কৰি আছোঁ, ৰিফাইন অইল সহজতে ঘৰতে পোৱা যায়। এইখিনি মই এতিয়া ৰেষ্ট কৰিবলৈ দি দিম। দেখিছেনে কিমান চফ্ট হৈছে বস্তুটো? এয়া চাওক, দুগুণ হৈ গ'ল, গোটেই কাঁহীখন পুৰা একাঁহী হৈ গ'ল। এয়া হৈছে আপোনাৰ ৰিজনে এয়াৰ পকেট বনি গৈছে অলপ অলপ, মাজত ফুফুলা হৈ আছে বস্তুটো, ফুফুলা হৈ ই অলপ ফুলি আছে। এয়া মই যেতিয়া গাত গাত কৰি দিছোঁ ই সোমাই গৈছে, ফুলি উঠাটো কমি গৈছে। কিবা ইণ্টাৰেষ্টিং লাগে দেই বনালে, আপোনালোকে এবাৰ বনাই চাব। মই দুটা ভাগত ভাগ কৰি লৈছোঁ। মই কৈছিলোঁ আপোনাক যে দুটা মই ব্ৰেড বনাম, চ' মই দুটা পুৰা সমানে ভাগ কৰি লৈছোঁ। এটা হাৰ্ট শ্বেপৰ মল্ড লৈছোঁ আৰু এটা ৰাউণ্ড শ্বেপৰ ল'লোঁ। আৰু বাটাৰ পেপাৰ লগাই থৈছোঁ দেই, বাটাৰ পেপাৰ সদায় লগাই ল'ব। আৰু বাটাৰ পেপাৰ বাই চান্স নাথাকিলে হোৱাইট পেপাৰো ইউজ কৰিব পাৰে। আৰু এইখিনি টপিং হয় য'ত আপোনাৰ ফোকাচিয়া ব্ৰেডৰ ওপৰত হাৰ্বছ ইউজ কৰে, হাৰ্বছ ইউজ কৰে। তো মই ইয়াত ভেজিটেবলছ কিছুমান লৈ লৈছোঁ। বাটাৰ পেপাৰ ল'লে বস্তুটো লাগিও নধৰে, সেই গতিকে আপোনালোকে সদায় পেপাৰ ইউজ কৰিব তলত। এটা দুটা মল্ডত মই এনেকৈ লৈ ল'লোঁ আৰু ৰেষ্ট কৰিব দিছোঁ। এয়া চাওক, মই অকণমান আঙুলিৰে দবাই দবাই হেৰি কৰি লৈছোঁ, ফুটা ফুটা কৰি লৈছোঁ। ফুলি থাকে, ফুলি থকাৰ পিছত এনেকৈ অলপ ফুটা ফুটা কৰি মই ৰিফাইন অইল আৰু পানীৰ এটা মিশ্ৰণ তৈয়াৰ কৰিছিলোঁ। তো সেই মিশ্ৰণটো দিছোঁ। পানীটোৱে বস্তুটো ময়েশ্চাৰ টেক্সচাৰ এটা দিব আৰু ৰিফাইন অইলখিনি অলপ ক্ৰাঞ্চি পান আনিব। চ' সেইকাৰণে আৰু তাৰ ওপৰত মই টপিংছ দি দিছোঁ, পিঁয়াজ, কেপচিকাম, আপোনাৰ ৰঙা কেপচিকাম, সেউজীয়া কেপচিকামৰ কাটি থোৱা আছে, দিম মই এতিয়া লাহে লাহে। এতিয়া পিঁয়াজখিনি ৰাউণ্ড শ্বেপত কাটি পিনি মই দি আছোঁ। এইদৰে মই লাহে লাহে টপিংখিনি সজাই ল'ম। আপোনালোকে টপিঙত যি ব্যৱহাৰ কৰিব বিচাৰে ভেজিটেবলছ ইউজ কৰিব পাৰে। মেইনলি ইটালিয়ান ৰেচিপিত এইটো ৰোজমেৰীটো ইউজ কৰে বেছিকেলি, আৰু গাৰ্লিক ইউজ কৰে। য'ত মই ইয়াত কৰিছোঁ এই নহৰু কেইফুটামান দিছোঁ, ইয়াত মই নহৰু, কেপচিকাম, বিলাহী, পিঁয়াজ এইকেইটা বস্তু ব্যৱহাৰ কৰিছোঁ। তো আপোনালোকে আপোনালোকৰ সুবিধা অনুযায়ী ব্যৱহাৰ কৰিব, খোৱা নোখোৱা চবৰে চইচ আছে এনেকুৱা ধৰণৰ। আৰু এয়া চাওকচোন কেনেকুৱা লাগিছে। মোৰ ছোৱালীয়ে পিজ্জা নিচিনাই খাই দিয়ে, আৰু যিহেতু পিজ্জাত বহুতখিনি ফেটছ থাকে, আপোনাৰ চিজ থাকে, এইখিনি ইয়াত নাথাকে। চ' এইখিনি প্ৰিফাৰ কৰিবলৈ বেছি সুবিধা হয়। চ' আপোনালোকে পিজ্জাৰ নিচিনাকৈও বনাই খুৱাব পাৰে। এয়া চাওক, মই ব্ৰাছৰ সহায়েৰে অকণমান ৰিফাইন অইল আকৌ লগাই দিছোঁ যাতে ক্ৰাঞ্চিপানটো আহে আৰু এই ভেজিটেবলছখিনিৰ ওপৰতো অলপ অলপ তেলৰ পৰশ পৰি যায় তাৰ কাৰণে। আৰু মই কচুৰি মেথি দিছোঁ, যোনটো আপোনালোকক ভালকৈ ক'বলৈ থাকি গ'ল। আপোনালোকে ধনিয়া পাতটো ব্যৱহাৰ কৰিব পাৰে, খুবেই ধুনীয়া লাগে, খুব সুন্দৰ হয়। এয়া মই অ'ভেনত ভৰাই দিলোঁ। মই ফাৰ্ষ্টত 20 মিনিটছৰ কাৰণে দিম, 20 মিনিটছৰ পিছত মই চেক কৰি থাকিম মাজে মাজে।
আৰু কেৰাহীটো আপোনালোকে বনাব পাৰে মই জাষ্ট এটো দেখাইছোহে যেহেতু আপোনালোকক নোৱাৰিম এটোৰ এটো চাওক এটো অ'ভেনত বনোৱাটো আপোনাৰ ধুনীয়াকৈ হৈ গ'ল আৰু চাওকচোন কেনেকুৱা লাগিছে খুবেই ধুনীয়া লাগিছে আৰু পিজ্জা পিজ্জা ফিলিংছ এটাও আহিছে নহয়নে খুব ধুনীয়া আপোনালোকে বনাই চাব এয়া চাওক ভিতৰটো পূৰা সিজিছে আৰু কাটি দেখাইছোঁ দেখিছেনে পূৰা ছফ্ট পূৰা ছফ্ট ওপৰৰকণ অলপ পৰকটো আপোনাৰ ক্ৰাঞ্চি নিচিনা হয় ওপৰৰ পৰকটো আৰু ভিতৰৰখিনি বহুত ছফ্ট আপোনালোকে ইয়াত যি খাই ভাল পায় মছলা হওক হেৰি হওক ওপৰত ছটিয়াই ল'ব পাৰিব তেতিয়াও খাই ভাল লাগে টমেটো চচ চাটনি পুদিনা চাটনি এনেকুৱাৰ লগতো খাব পাৰিব খুব ধুনীয়া এটা স্নেক্স হয় আৰু এয়া চাওকচোন বহুত ধুনীয়া লাগে আপোনালোকে এবাৰ বনাই চাবলৈ মই মোৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ এবাৰ বনাই চাব এয়া চাওক এয়া দেখিছেনে পূৰা ব্ৰেডৰ টেক্সচাৰ আপুনি দেখিয়ে গম পায় এইটো কেক নহয় মানে ব্ৰেড আৰু খুবেই স্পঞ্জি হয় বস্তুটো খুব ধুনীয়া দেখিছেনে গৰমে গৰমে পৰিৱেশন কৰক চাটনি টমেটো চচ আদিৰ লগত আৰু ৰেচিপিটো কেনেকুৱা লাগিছে জনাব আৰু ভিডিঅ'টি অন্তিমলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।